অচিনাকি ৰূপত ড্ৰাইভাৰ প্ৰশান্তক আপোন কৰি লৈছে। কিয় এনে হ'বলৈ পালে? যদি প্ৰশান্তই মোৰ অৱচেতন মনত স্থান লৈছে, তেনেহ'লে মই যিকোনো প্ৰকাৰে মচি পেলাবই লাগিব। এনেই দুখীয়া, তাতে ড্ৰাইভাৰ। আৰে, ড্ৰাইভাৰবোৰ মানুহ নহয় নি? লাট চাহাবৰ বেটি, বেয়া নাপাব, খং নকৰিব, মই আচলতে চৰি চৰি, আপুনি বেয়া নাপাব, আচলতে মই অঁ প্ৰশান্ত কি হ'ল? মানে মই যে ডাইৰেক্টৰ ছাৰৰ গাড়ীখন নচলাওঁ সেইটো আপুনি কাইলৈ ক'ব নালাগে। হ'ব, নকওঁ, এইকেইদিন ক'ব নালাগে। হ'ব, মানে আপুনি এই বিষয়ে একো ক'ব নালাগে। পৰিণীতা, এইজনী যে তোমাৰ প্ৰেমত একেবাৰে বলীয়া হৈছে সেইটো খাটাং। কিবা ফালিছে নেকি মক্কেলটোৱে? ঐ, তেওঁক মক্কেল বুলি নক'বি কিন্তু। হয়নে? কি হ'ল, কিয় কান্দিছা? মায়ে ভাত খাবলৈ মাতিছে। সেইটো বুজিছো, কিন্তু তুমি কিয় কান্দিছা? হয় নেকি? চাওঁচোন চাওঁচোন, কোনে অত্যাচাৰ কৰিছে? চাওঁ চাওঁ, কি অত্যাচাৰ হৈছে? চাওঁ চাওঁ, ক'ত হৈছে? অচিনাকি ফুকনৰ কাৰণে তোৰ মঞ্চন বেয়া, মোৰো মঞ্চন বেয়া। কিয়? এই মাহৰ শেষ সপ্তাহ যে, মোৰ বাপেকৰ ওপৰত চলা হাফ বয়ফ্ৰেণ্ডকেইটাই মোক লগেই নিদিয়া হৈছে। তোৰো যে কথা আৰু, ক'ৰবাত ফুৰিবলৈ যাওঁ বল না, পিকনিক। অঁ অঁ, বিৰাট ভাল লাগিব। জানটোক আজি কেনেকুৱা হেণ্ডছম লাগিছে, গ্ৰীণ শ্বাৰ্টত কেনেকুৱা লাগিছে ৰে তাক। মই আজি তাক প্ৰপ'জ কৰিহে এৰিম। উফ, পৰি বল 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 বল। হেল্ল' মিষ্টাৰ প্ৰশান্ত, আজিৰ পৰা ছিৰিয়েল চিনেমাৰ হিৰোৰ নিচিনা কাপোৰ পিন্ধি ডিউটিত নাহিবা। ড্ৰাইভাৰক ড্ৰাইভাৰৰ নিচিনা দেখিব লাগে, বুজি পালা নহয়? এনেকৈ নিজৰ মাজতে বিজি হৈ থাকিবি নে কিবা প্লেনো কৰিবি? আৰে হিমাক আহিব দে না, আৰু এনেও আমি কণ চা চিমলা মানালি যোৱাৰ কথা ভাবিছো, তহঁতৰ সোণাপুৰত থকা ফাৰ্ম হাউচখনলৈ যোৱাৰ কথাহে ভাবিছো। ভাবিছহে? ভাবিছো মানে সিদ্ধান্ত লৈছো ভাই। আৰু পাৰ্মিশ্যন, পাৰ্মিশ্যন কোনে দিব? পাৰ্মিশ্যন
আরে পাপা, তোর ফার্ম হাউস তহতর লজিক মতে পারমিশনের দায়িত্ব তোর। যদি পারমিশন নিদিয়ে এতিয়া শিলং মোর হাফ বয়ফ্রেন্ড এটা ফার্ম হাউস এটা আছে, তাতে হামলা দিম বাপে। ওই পাপা আইছে, তোর কথাটা সুধি চাবিচোন। মই কিয়? হে মই কিবা এমএলএর ঘর বিধবা পেনশন বিচারি অহা যা লাগিছে মো। চুপ। ও নিতা, তোমালোক দুইজনীরে আড্ডা বেশ জমি উঠিছে যেন পাইছো। আড্ডা মারিব যাম বুলিহে ভাবিছো আঙ্কেল। কোত? এই আপোনালোক সোনাপুরত থকা ফার্ম হাউসখনলৈ। কেতিয়া মানে কোনদিনাখন যাবা? আপুনি যদি অনুমতি দিয়ে কাইলৈয়ে যাম বুলি ভাবিছো। অনুমতি? ফার্ম হাউসত যাব মোর অনুমতি কিয় লাগে? নহয় মানে আঙ্কেল, একচুয়ালি পাঁচ ছয়জন মান যাম, গতিকে ডাঙর গাড়ি এখন। ঠিক আছে, হেৰি কৰিবা, ইনোভাখন লৈ যাবা, আৰু ড্ৰাইভাৰ প্ৰশান্তটো আছেই। প্ৰশান্ত? নাই নাই নাই, প্ৰশান্ত নালাগে, তুমি বেলেগ এজন ড্ৰাইভাৰ ঠিক কৰি দিবা। আহ মাজনী, বেলেগ ড্ৰাইভাৰ এটা বিচৰা বৰ টান কাম, আৰু প্ৰশান্তৰ নিচিনা ভাল ড্ৰাইভাৰ এটা ক'ত পাবা? সি লৰাও ভাল, তাৰ ড্ৰাইভিঙো ভাল, আৰু এইটো মাহৰ পিছত সিটো যাবই। তেন্তে পিকনিক কেনচেল। ফাইনাল আঙ্কেল, আমি যোৱাটো ফাইনাল, কিন্তু তাত খোৱা লোৱাৰ ব্যৱস্থাটো। সেইবিলাক টেনচন তোমালোকে একো ল'ব নালাগে। আচ্ছা এতিয়া তুমি কোৱা, সেইদিনা তোমালোকে তাত কি খাবা? ফ্ৰীতে পাম যেতিয়া চব খাওঁ নেকি আঙ্কেল? আ পিতা প্ৰশান্ত, এই ভালে কুশল দা। কি গাড়ীত থাকলি মাত নাদা দেখো? নহয় মানে সোনাপুর যাব আহিছো, সেই পিকনিকৰ বজাৰ কৰিছে। সোনাপুর কিয়? এ মালিকৰ জিয়াকে পিকনিক যাব। পিকনিক এনেকে? মানে মানে পিকনিক বুলি ক'লি গাড়ীখন দেখলি এটা পিকনিক পিকনিক ফিল আহিব লাগে। গাড়ীৰ ওপৰত চাউণ্ড ছিষ্টেম, খৰি, বাচন বৰ্তন এইগিলা থাকিব লাগে। দাদা ষ্টুডেণ্টৰ পিকনিক। বুজলো দে, পাছে আজি মই ফ্ৰী আছিলোঁ, তোক যদি ৰেডিমেড হেণ্ডিমেন লাগে মোকো নিবা পাৰা, মানে ফ্ৰীতে গেলোঁ হৈ। মাছ মাংস আছে না? মালিকৰ জীয়েকক চিনি নাপায় নহয়, আৰু লগত যিজনীহে ওলাইছে। বাৰু সেইবোৰ কথা বাদ দিয়ক, মোৰ চাকৰিটো কি হ'ল? চাকৰি তো জিন্দেগীত নহৈ টাকা নাদিলে কাভে চাকরি হব? টাকা দিম তো। মই চাকরি দিম তো। কেতিয়া? টাকা দেওয়ার 15 দিন পাছত। কুশল দা আপনি যাও যাও, প্যাসেঞ্জার আহিছে। অবিদা। তোর তোর চাকরি হলে কোত? কেতিয়া? মালিকর জেকটো দেখছ না বাপ? হিন্দী সিনেমা করবা পারা হান দেখো, মালিকে যদি অসমীয়া সিনেমা এখন বানবা মোক 20 লাখ টাকা এটা দেই, তেনহলে তো চাকরি ফ্রি। হব কুশল দা, আপনি যাওসুন দিয়া। হব দিয়ক, আপনি যাও। রাতে মই তো ফোনে আছো। ও ঠিক আছে। বামুণে নেদেখোঁতে সোনকালে মিলা, দেখিলে আকৌ লাগিব দাই। দে দে হৈ যাব দে, হ'ব দে, ৰ মই আহি আছোঁ। যা। ঐ কিয় অকলে বহি আছ? পানী ল। ঐ বাহিৰত বল বল বল। আহ কিয় এইবোৰ? নাই অ, গৰম পৰিছে যে অলপ জিন মিলাই দিছো। জিন? জিন চিন নাপাওঁ। তই যে মানে একদম বাচ্চা হৈ আছ। হয় দেই, একদম বাচ্চা হৈ আছ। তাতে বহু বল বল বল। ঐ কি হ'ল তহঁতৰ, নাযাওঁ নেকি? আৰু ৰাজীৱ এইবোৰ কি? ৰাজীৱ তোৰ কিন্তু অলপ বেছি হৈছে, মদ খোৱা এৰ, যত্ৰ চব কাল্পৃতে দিগন্তটো। তোক কোনে মাতিছিল হা? ঐ ৰাজীৱ, ঐ
তোক আমাৰ লগত আহিবলৈ কিহে পাইছিল হা? আরে বোর নকৰিবা, ইমান ধুনীয়া পৰিৱেশ, এনজয় কৰা। টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ, গডৰেজ ইজি, অমৃতাঞ্জন, ৰোল অন ফৰ হেডেক, মেনকাইণ্ড ফাৰ্মা, চেভিং লাইফ, ভোডাফোন, দ্য ফিউচাৰ ইজ এক্সাইটিং, ৰেডি সেভি, প্ৰত্যেক ইনভেষ্টৰৰ শক্তি, এয়াৰটেল পোষ্টপেইড প্ৰমিছ, আইফোন 7 এট 7777, প্লাটিনা কম্পৰ্টেক, ঠেকেচনি খোৱা নিষেধ আৰু ISL ছিজন 4। তুমিতো মোক পাত্তাই নিদিয়া, তুমি মোক কি বেয়া দেখিছা কোৱাচোন? দিগন্ত, অভদ্ৰামী নকৰিবি কিন্তু তই। অভদ্ৰামী? আৰে তই অভদ্ৰামী কি জানিবি কেনেকৈ? কি হ'ল নিতা, আমি ইয়াৰ পৰা যাওঁ, ব'ল। আৰে ৰে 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 ৰ'বা, আমি কি ইয়াৰ পৰা খালী হাতে ঘূৰি যাবলৈ আহিছোঁ? মিছ পৰিণীতা ভূঞা, তই মোক পাত্তা নিদিয় কি হ'ল? তোৰ নিচিনা কিমান ছোৱালী মোৰ লগত বাট এৰ বুলি কৈছো নহয়। আৰু নেৰিলে ঐ, তই কি মানুহ চিনি পোৱা নাই নেকি হা? ৰাজীৱ হাতেৰ বুলি কৈছো। ৰাজীৱ কি কৈছ? তোৰ অলপ বেছি হৈছে, আমি কি মাছ মাংস খাবলৈ ইয়ালৈ আহিছো হা? তোক মই বহু দিনৰ পৰা চাইছিলো, কৈছিলো নহয় এদিনৰ কাৰণে হ'লেও তই মোৰ মই দেউতাৰলৈ ফোন কৰোঁ, সিহঁতক থানাত ভৰাই নথলে নালাগে মা। সিহঁতে যিমান শাস্তি পাব লগা আছিল পাইছে। প্ৰশান্তই সিহঁতক এনেকুৱা পিটন দিছে নহয়। নহয় ৰবাচোন, সিহঁতক যদি এখিকণি নিদিয়ে সিহঁতেতো বেলেগ কাৰোবাকো কৰিব। আৰু আজি তোমালোকৰ ভাগ্য ভাল, ভাবাচোন যদি প্ৰশান্ত তোমালোকৰ লগত নাথাকিলেহেঁতেন। মই দেউতাক কথাটো পুলিচক জনাই থ'বৰ কাৰণে কওঁ। পুলিচ মানে মা, দেউতাৰ যে ফ্ৰেণ্ড বিপিন আংকল, তেখেতক জনাবলৈ কোৱা। কোন? চিটি এছ পি যে। মই পাহৰিয়ে গৈছিলোঁ, ৰবা মই তেওঁক ফোন কৰোঁ। ঠিচুম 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 ঠিচুম।
এখন কুখল দাদার দোকান বলে ভাববা পারা। রফিক, আ রফিক, দোকান খান হেরি কহে মরায়ে আর ঢুকাব সাল হয়ে আহে। মৌকা মিলেগা তো হম বতায়েঙ্গে তুমে কিতনা প্যার করতে হ্যায় সনম। সনম কোথা থেকে? সনম কিয়, তুমি যে গিচত গেছো সনম সনম। সনম কোথা থেকে মই না জানো নহয় দেহা। আমার স্কুলত এজনী মারবাড়ি ছোৱালী আছে, নামটো হল সনম, ইমান ধুনিয়া। রাস্তা ডিরেক্টর জেকক দেখা পাওয়ার লগে তুই মোক খেদলি, সিদিনাই মানে ধরবা পাচ্ছ তোর লাইলা হেতিয়ে হব। হ্যাঁ, আপনার এইবর ফালতু কথা বাদ দিয়ক, আগতে কক মোর চাকরিটো কি হব, ইনকাম সোর্স এটাতো লাগিব, নহলে প্রেমিকা কি খুম। হবিতা, ডাইরেক্টর জেকক বিয়া করার পিছত তোক আর কি হল চাকরি লাগে? তথাপিও নিজর বলি ও, তার মানে মই সন্দেহ করা কথা তো হই তোর লাইলা হেতুয়ে। এই কুখলদা, আপনি যে কিবর কথা কয় নহয়। বাদল ভাইয়া বহুত হুয়া, বাদল ভাইয়া বহুত হুয়া, কিচড় কিচড় পানি পানি, মা পানি খাম। তহতৰ পৰা শান্তি নাই আৰু, এই বহাবলৈ বহুতে তহতৰ ভোক লাগিব, পিয়াহ লাগিব। ইয়াত সবি কো আই নানি, সারা ঘৰ দিন ৰাত চুহা। মৌকা মিলেগা তো হম বতায়েঙ্গে তুমে কিতনা প্যার করতে হ্যায় সনম। সনম কোথা থেকে? সনম কিয়, তুমি যে গিচত গেছো সনম সনম। সনম কোথা থেকে মই না জানো নহয় দেহা। আমার স্কুলত এজনী মারবাড়ি ছোৱালী আছে, নামটো হল সনম, ইমান ধুনিয়া। কি হল লেকচাৰ তহতৰ? তহতৰ পঢ়াৰ সময়ত এইবোৰ কি ইমান লেকচাৰ? হুম, নহয় মানে মাহী, মই গান এটা গোৱাত। হুম, তই আজিকালি বৰ চঞ্চল হৈছ। হ্যাঁ মাহী, তোর চাল চলন মই ভাল দেখা নাই দেই। তুই মোর কি চাল চলন বেয়া দেখিলা কোৱাচোন? এইটো বয়সত লড়াবুরে এনেকৈ প্রেমৰ সাগৰত উটি ভাহি ঘূৰি ফুৰে। মই প্রেমৰ সাগৰত? হুম, তই কি বুজিবি, এই যে তোক ভাত খাবলৈ মাতিলে তই বাথরুম যাও, আর গা ধুবলৈ যে তই পাকঘৰলৈ যাও, এনি টাইম হিন্দী গীতবোৰ যে গাই থাক, এইবোৰ প্রেমত পৰি ককবকাই থকাৰ লক্ষণ, বুজিলি মাহী? তই কি কৰিছ, আ পঢ়োহি। বাদল ভাইয়া, আপোনালৈ এইখন মোৰ শেষ চিঠি। আপোনাৰ পৰা যদি সহাৰি নাপাওঁ, আপোনাৰ সংগ যদি মই নাপাওঁ, আপোনাক লগ নাপাওঁ, দেখা নাপাওঁ, তেন্তে আৰু মই আপোনাক বিচাৰি নাথাকোঁ। বুকুৰ মাজতে জ্বলি পুৰি ছাই হৈ যাব আপোনালৈ থকা মোৰ মৰমবোৰ, হৃদয়ৰ সমস্ত মৰম উজাৰি কিমানখন যে চিঠি লিখিলোঁ আপোনালৈ। আপুনি এবাৰো এখন চিঠিৰ উত্তৰ নিদিলে, আপুনি আপোনাৰ ফোন নাম্বাৰটোও নিদিলে। নালাগে,
কিকাৰিং আগবঢ়ালে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ গডৰেজ ইজি অমৃতাঞ্জন ৰোল অন ফৰ হেডেক মেনকাইণ্ড ফার্মা সেভিং লাইফ ভোডাফোন দ্য ফিউচাৰ ইজ এক্সাইটিং ৰেডি সেবি প্ৰত্যেক ইনভেষ্টৰৰ শক্তি এয়াৰটেল পোষ্টপেইড প্ৰমিছ আইফোন 7 এট 7777 প্লেটিনা কম্পৰ্টেক ঠেকেচনি খোৱানি হেড আৰু আইএছএল ছিজন 4